কৰোণা ভাইৰাছ আচলতে শুদ্ধ নাম হৈছে নভেল কৰোণা ভাইৰাছ আৰু অসুখটোৰ নাম হৈছে কোভিড-19 আৰু ইয়াৰ চিকিৎসা এটাই, সেইটো হৈছে প্ৰতিৰোধ। তাৰ কাৰণে গুৱাহাটীবাসীক আৰু অসমবাসীক মই প্ৰথমতে অনুৰোধ জনাওঁ যে আপোনালোকে ভিতৰ সোমাওক, বাহিৰত ঘূৰি ফুৰাৰ এতিয়া সময় কোনো কাৰণত নহয়। এই যে প্ৰধানমন্ত্ৰীয়ে জনতা সান্ধ্য আইন দিছে, সেইটো কোনো 12 ঘণ্টা 14 ঘণ্টা নহয়। আচল কথা এইটো এটা তেওঁ মানে চিম্বলিক আকাৰত বুজাব খুজিছে যে ভিতৰত সোমাই থকাটো কিমান প্ৰয়োজনীয়। এইটো প্ৰথম আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ উপায় যে বাহিৰত ঘূৰা ঘূৰি নকৰিব, প্ৰয়োজনীয় কতো নোলাব, অনবৰত ঘৰত সোমাই থাকক, এক নম্বৰ। দুই নম্বৰতে হাত ধোৱাটো খুবেই জৰুৰী কথা। 20 ছেকেণ্ড হাতখন ধুব লাগে আৰু 20 ছেকেণ্ড কেনেকৈ গম পাব যে হাতখন ধুই থাকোঁতে মনে মনে 1, 2, 3, 4 এনেকৈ 20লৈকে গন্তি কৰিব, হাতখন ধুব। হাতৰ অকল তলুৱাই নহয়, হাতৰ ওপৰ ফাল, তলুৱা আঙুলিকেইটা, নখকেইটা আৰু গোটেই হাতখন সম্পূৰ্ণৰূপে ধুব। পৰাপক্ষত এই যিবিলাক বস্তু লাইটৰ চুইচ, দৰ্জাৰ নব, এইবিলাক বাওঁ হাতেৰে চুব যাতে সোঁহাতখন আপোনাৰ বীজাণুমুক্ত হৈ থাকে। পৰাপক্ষত মুখত, বিশেষকৈ চকু, নাক আৰু মুখত কোনো কাৰণত হাত নলগাব, সেইটো এটা খুব ডাঙৰ প্ৰতিৰোধ। আৰু মাস্ক ব্যৱহাৰ কৰিবনে নকৰে এই বিষয়ে যিহেতু যথেষ্ট বাদানুবাদ হৈছে, মই স্পষ্টভাৱে কওঁ আৰু মোৰ কথাটো মোৰ নিজৰ নহয়, বিশ্ব স্বাস্থ্য সংস্থাই স্পষ্টভাৱে কৈছে যে অকল যিসকলৰ কাহ চৰ্দি হৈ আছে বা এনেকুৱা প্ৰাৰম্ভিক লক্ষণ দেখা দিছে তেওঁলোকে মাস্ক ব্যৱহাৰ কৰিব। যিসকলে এনেকুৱা ৰোগী, সন্দেহযুক্ত বা প্ৰমাণিত কোভিড-19 ৰোগীৰ চিকিৎসাত জড়িত আছে, তেনে ডাক্তৰ, নাৰ্ছ ইত্যাদিয়ে মাস্ক পিন্ধিব, বা ঘৰৰ মানুহ যি তেওঁলোকৰ শুশ্ৰূষাত আছে তেওঁলোকেহে পিন্ধিব। বাকী অযথা এনেই মাস্ক পিন্ধি ৰাস্তাত ঘূৰি ফুৰিলে আপোনাৰ ভালতকৈ বিপদহে বেছি, কাৰণ মাস্কৰ জৰিয়তে ইনফেকশ্যন লাগি আপোনাৰ নাকমুখলৈ যোৱাৰ সম্ভাৱনাটো প্ৰচুৰ। মাস্ক পিন্ধি বাহিৰত ঘূৰিলে নাভাবিব যে আপুনি বাচি যাব, তাতকৈ ভিতৰত সোমাই থকাটোৱে ভাল। আৰু খোৱা খাদ্য, সকলো খাদ্য খাব পাৰিব আৰু নৰ্মেল খানা খাব পাৰিব। এইটো মাংস খালে বেয়া, অমুক খালে ভাল, সেইটো মিছা কথা। স্বাস্থ্যৱান আৰু সুস্বাদু খাদ্য খাওক, নিজৰ প্ৰতিৰোধ ক্ষমতাটো ভাল কৰি ৰাখক আৰু এই ক'ভিডৰ পৰা বাচি থাকক। বুজি পাব যে এই ৰোগটো, এই বীজাণুটো, এই ভাইৰাছটো এজনৰ পৰা ইজনলৈ সংক্ৰমণ হয়, এইটো খোৱা খাদ্যত নাহে। সেইকাৰণে এতিয়া সেই চাইকেলটো ভাঙিবলৈ, সেই শৃংখলডাল ভাঙিবৰ একমাত্ৰ উপায় ইজনে সিজনৰ সংস্পৰ্শলৈ নাহাটো, আৰু তাৰ কাৰণে ঘৰত থাকক, কোনো সমাগমলৈ নেযাব, কোনো সভালৈ নেযাব, ঘৰত কোনো পাৰ্টি নিদিব, কোনো হোটেল ৰেষ্টুৰেণ্টত ঘূৰিবলৈ নেযাব, মাথো ঘৰত সোমাই থাকক। আচলতে লক্ষণসমূহ খুব বেলেগ বেলেগ ধৰণৰ হয় আৰু এটা কথা বুজি পাব লাগিব যে এই ৰোগটো মাত্ৰ 3 মাহ পুৰণা। এতিয়াও চিকিৎসকসকলে সকলো কথা স্পষ্টভাৱে ক'ব পৰা অৱস্থাত অহা নাই। কিন্তু যিটো চীন, ইটালীৰ পৰা প্ৰাৰম্ভিক আমি যিখিনি কথা গম পাইছোঁ, কেইটামান গুৰুত্বপূৰ্ণ লক্ষণ হৈছে, এটা হৈছে কাহ, এটা হৈছে জ্বৰ, এটা হৈছে খুব বেছি দুৰ্বলতা, আৰু তাৰপিছত এটা হৈছে যে এইটো কি কয়, উশাহ নিশাহৰ কষ্ট। এই 4টা লগত থাকিলে সন্দেহ কৰা যায়। কিন্তু যিটো চৰ্দি লাগা, আমাৰ এইটো কি কয়, নাকৰ পৰা পানী ওলায়, চকু ৰঙা পৰে, সেইটো কিন্তু লক্ষণ নহয়। বা অকল কাহ হৈছে, শুকান কাহ হৈছে, য'ত দুৰ্বলতা নাই বা উশাহৰ কষ্ট নাই, সেইবিলাকো তেনেকুৱা নহয়। বা অকল গাৰ বিষ হৈছে আৰু সামান্য জ্বৰ হৈছে, সেইটোও নহয়। এই গোটেইকেইটা মিলি পেলাই হয় যে শুকান কাহ, দুৰ্বলতা, উশাহ নিশাহৰ কষ্ট আৰু জ্বৰ। এতিয়া নতুনকৈ আহিছে যে তুলসী পাত খালে হেনো কিছু পৰিমাণে কম হয়, প্ৰতিৰোধ কৰিব পাৰি। মই কি খাব নেখাব পিছত ক'ম। আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কৈছোঁ যে ছ'চিয়েল মিডিয়াৰ পৰা দূৰত থাকক। এইটো ভয়ানক কাৰবাৰ হৈছে, কাৰবাৰ নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে ছ'চিয়েল মিডিয়াক, এতিয়া মানুহ যিহেতু সন্ত্ৰস্ত হৈ আছে, মানুহ যিহেতু বিপদত পৰিছে, ছ'চিয়েল মিডিয়াক বৰ বেছিকৈ বিশ্বাস কৰিছে। হোৱাটছএপে যথেষ্ট বেয়া কথা কিছুমান মানুহৰ মাজত বিয়পাইছে। এনেকুৱা কোনো কথা নাই যে নহৰু খালে ভাল, তুলসী খালে ভাল বা এইটোৰ পৰা বাচি যাব। হয়,
আমি জানো যে ভাৰতীয় চিকিৎসা শাস্ত্ৰত বা আয়ুৰ্বেদত এইটো কোৱা হয় যে তুলসী নহৰু ইত্যাদিৰ বা হালধিৰ কিছু ৰোগ প্ৰতিৰোধ ক্ষমতা থাকে বা যিটোক ইংৰাজীত ইমিউনিটি বুলি কোৱা হয়, ইমিউনিটিটো বঢ়ায়। ইমিউনিটি বঢ়াটো ভাল লক্ষণ, কিন্তু সেইটো খালে আপুনি বাকী একো সাৱধানতা ল'ব নালাগে, সেইটো খালেই বাচি যাব, তাৰ নিচিনা মূৰ্খামি নকৰিব। বিশেষকৈ এই ভুল কথাবিলাক কাৰোবাৰ ধৰি লওক তেওঁ নিৰামিষ ভুজি আৰু গোটেই পৃথিৱীখন নিৰামিষ ভুজি হোৱাটো বিচাৰিছে, তেওঁ এনেই হোৱাটছএপত কৈ দিছে যে ব্ৰইলাৰ নাখাব, যাৰ ফলত থলুৱা উদ্যোগ যিটো ব্ৰইলাৰ ইণ্ডাষ্ট্ৰীটো অসমীয়া থলুৱা মানুহৰ উদ্যোগ, সেইটো আজি বিধ্বস্ত হৈ পৰিছে একমাত্ৰ এই দায়িত্ব জ্ঞানহীন ছ'চিয়েল মিডিয়াৰ কাৰণে। আৰু এটা বৰ দুখৰ কথা যে কিছুমানে নিজৰ ৰাজনৈতিক অভিযোগ দিও ইয়াত ব্যৱহাৰ কৰিছে। মই তেওঁলোককো কওঁ যে এতিয়া ৰাজনীতি কৰাৰ সময় নহয়, এইবিলাক বজৰুৱা কথা নুলিয়াব যে মোদী ডাঙৰীয়াই 12 ঘণ্টাতে হেৰি ভাইৰাছ মৰে বুলি গম পায়, সেই তেনেকুৱা কোনো কথা নাই। আৰু কোনোবাইতো আৰু উলিয়াইছে যে মোদী ডাঙৰীয়াই গোটেই নাচাক কৈছে যে পৃথিৱীৰ ওপৰত কিবা এটা স্পেচৰ পৰা স্প্ৰে কৰিব, এনেকুৱা বাজে কথাবিলাক কৈ তাৰ পৰা ৰাজনৈতিক মুনাফা ওলোৱাৰ মানসিকতা এতিয়া পৰিহাৰ কৰক। এতিয়া শাসক বিৰোধী ভাল বেয়া চোৰ ডকাইত পূজাৰী মন্ত্ৰী সকলো একাকাৰ হৈ এতিয়া মাত্ৰ দুটাই ফৈদ, মানৱতা বনাম ভাইৰাছ, এই কথাটোৱে মনত ৰাখিব লাগিব। আৰু যিহেতু আমি সঘনে হাত ধুব লাগে বুলি আপুনি কৈছে, যিহেতু আমি যেতিয়া হাত ধুবলৈ যাওঁ টেপটো খুলি আমি হাত ধুই আহোঁ, আৰু প্ৰথমতে যে আমি টেপটো প্ৰথমতে হাত নোধোৱাকেই খুলিলোঁ, পিছত আকৌ হাত ধুই আকৌ টেপটো খুলিলোঁ, তাৰ পৰাও ভাইৰাছ সংক্ৰমণ হ'ব পাৰে, একেবাৰে হ'ব পাৰে। বিশেষকৈ অকল টেপত কিয়, মুখা পিন্ধোতেও আমি যদি লেতেৰা হাতেৰে মুখাখন পিন্ধোঁ তেতিয়াও এইটো হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে যিবিলাক আইচোপ্ৰপাইল এলকহল, যিবিলাক চেনিটাইজাৰ আছে, চেনিটাইজাৰ আপুনি টেপটো আগতে সানি লওক, টেপটোও আগতে চেনিটাইজ কৰি লওক, টেপৰ হেণ্ডেলডাল চেনিটাইজ কৰি লওক, বা কিছুমান আইচোপ্ৰপাইল এলকহল স্প্ৰেও পায়, সেইবিলাক টেপত মাৰক, হেণ্ডেলত মাৰক, এই লাইটৰ ছুইচত মাৰক, যাতে চেনিটাইজ কৰি থওক। আৰু যদি আপোনাৰ সেইখিনি নাই, সেই চাবোন পানীকণেৰে টেপটো আগৰ মানে ধুই থ'ব, হৈ যোৱাৰ পিছত টেপটো ভালকৈ ধুই থ'ব, নহ'লে কিন্তু আপোনাৰ হাত ধোৱাটো বিশেষ লাভ নহ'ব। ধন্যবাদ ছাৰ।